তো জানা দেউতা আজি নহয়, আমাৰ কুইজৰ ছাৰে কৈছিল যে মই কুইজটোতে ছিলেক্ট হৈছিলোঁ, তাতে মই ছিনিয়ৰ ৰেংকৰ হিচাপে ক্লাছ 6 to 8 হায়াৰ স্ক'ৰ পাইছোঁ আৰু আৰু মই ক্লাছ 6ৰ পাছত খালি এটাহে ষ্টুডেণ্ট মই ছিলেক্ট হৈছোঁ আৰু আৰু কুইজটোৰ মানুহ হ'ল 4টা মেম্বাৰ আৰু 4টা মেম্বাৰে আমাৰ মহৰ্ষি বিদ্যামন্দিৰ শিল্পকুঁৱৰীৰ পৰা ক'ব কথা ক'ব কুইজটো কৰিব। কি পঢ়ি আছা তুমি? মই ভিম্পি কেদৰ ডাবল ডাউন পঢ়ি আছোঁ লাষ্টত। কেনেকুৱা কিতাপখন? বহুত ভাল, থেংক ইউ দেউতা। আৰু মোৰ গিফ্টৰ হিচাপে মোৰ এই ৰেডিঅ'টো দিয়াৰ কাৰণে বহুত থেংক ইউ দেউতা। অ'কে, এতিয়া ৰেডিঅ'টোৰ কাৰণে কি কৰিবা তুমি? ৰেডিঅ'ত দি মই নিউজ চেনেল শুনিম আৰু ভাল ভাল স্পীচ শুনিম আৰু এইটো দি মই বহুত ইংলিছ জানিব পাৰিম আৰু অসমীয়াও জানিব পাৰিম। আৰু তুমি মাক খবৰ দিছা নাই? মাক খবৰ দিছোঁ। কি কৈছে মায়ে? মায়ে প্ৰাউড হৈছে, কিন্তু মই প্ৰাউডেই হৈছে। আৰু ডিম্মাই কি ক'লে? ডিম্মাই কংগ্ৰেচুলেট কৰিলে। আৰু আইতাই কি কৈছে তোমাৰ ঘৰত? আইতাও ভালে বুলি কৈছে আৰু ভাল কৰিব লাগিব বুলি কৈছে।